Uttarkashi Hurangot, 13 dine abodho hoi thoka 41 goraki shromiকক uddharer jotporun asti chesta Silkiara Hurangot abodho shromiকক uddharer babe obhijan obbahoto aru pray 12 meter pipe সংস্থাপন korile uddhar hobo abodho shromik ajier uddhar karyo sampurno hoar sombhabona दिसपुर भूमि केलेंकारी जड़ित सहकारी उपपञ्जीयকক গ্রেফতার খারগুলি ঘৰত কাৰ্যালয় খুলি চলাই আছিল কাম কাজ আৰক্ষীৰ অভিযানত জব্দ নগদ 2.5 লাখ টকা আৰু আপত্তিজনক নথিপত্ৰ একযোগে মুখ্যমন্ত্ৰীয়ে সদৰি কৰিলে এই তথ্য সুতি লৈ পলাই ফুৰিছে এপিএসসি কেলেংকাৰীৰ অভিযুক্ত এসিএস আৰু এপিএসএ এপিএসসিৰ অভিযুক্ত প্ৰাৰ্থীসকলক কৰায়ত্ব কৰাৰ বাবে ঠায়ে ঠায়ে অভিযান চলাইছে আৰক্ষী উত্তৰ বহিত চকু কপালত উঠাকৈ নম্বৰ পঢ়াই পাল কেনাক পৰীক্ষাত উত্তীৰ্ণ কৰাইছিল ৰাকেশ পালে भारत ऑस्ट्रेलिया T20 श्रृंखला प्रथमখন খেলত ভাৰতৰ সাগৰুদ্ধকৰ জয় অস্ট্रेलिया প্ৰথমে বেটিং কৰি 208 ৰান লক্ষ্য বান্ধি দিছিল ভাৰতত 8 উইকেটত হেৰুৱাই ভাৰতে 209 ৰান সম্পূৰ্ণ কৰি জয়ৰ নিশান উৰুৱাই প্ৰথমখন খেলত আজি মহাবীৰ লাচিত দিৱস অসমীয়া জাতিৰ শৌৰ্য বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ 401 সংখ্যক জন্ম জয়ন্তী জাতিৰ মহানায়ক গৰাকীক বৰণ প্ৰাপ্তবাৰ্ষিকী ৰাজ্যৰ ভিন্ন প্ৰান্তত উলহ মালহেৰে উদযাপন কৰা হৈছে বীৰ পুৰুষ গৰাকীৰ জয়ন্তী নমস্কাৰ দুপৰ সংগঠনৰ হৈতে স্টুডিওত মই প্ৰিয়াঙ্কা আৰু মই কৃপাঞ্চল আসুৰ নতুন সভাপতি সম্পাদক বাছনি কৰা হ'ল শংকৰ উৎপলৰ নেতৃত্বতে আগবাঢ়িব আসু উৎপল শৰ্মা আসুৰ নতুন সভাপতি সাধাৰণ সম্পাদক হিচাপে পুনৰ নিৰ্বাচিত হৈছে শংকৰ জ্যোতি বৰুৱা বিষয়ববীয়া সভাত নতুন কমিটি ঘোষণা কৰা হ'ল ভাৰপ্ৰাপ্ত সভাপতি আছিল ইয়াৰ পূৰ্বে উৎপল শৰ্মা মুখ্য উপদেষ্টা হিচাপে থাকিব সমুজ্জল কুমাৰ ভট্টাচাৰ্য 4 বছৰীয়া হ'ব আসুৰ নতুন কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল পূৰ্বে 3 বছৰীয়া আছিল আসুৰ কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল এতিয়াৰে পৰা আসুত থাকিব আমন্ত্ৰিত সদস্য নাথাকিব বয়সৰ কোনো ঊৰ্ধসীমা উপদেষ্টা পদৰ বাবে বয়সৰ ঊৰ্ধসীমা নাথাকিব শেহতীয়াকৈ যেহেতু এটা যথেষ্ট জল্পনা কল্পনা আছিল 3 দিনৰ এই অধিবেশনৰ অন্তত যে কোন হ'ব সভাপতি সম্পাদক পূৰ্বৰ যিগৰাকী ভাৰপ্ৰাপ্ত সভাপতি আছিল উৎপল শৰ্মা তেখেতে হ'ব সভাপতি এই মুহূৰ্তত আৰু শংকৰ জ্যোতি বৰুৱা যিগৰাকী আছিল সম্পাদক পূৰ্বত তেখেতে থাকিব নতুনকৈ সম্পাদকৰ দায়িত্বত 4 বছৰীয়া হ'ব এতিয়াৰ পৰা কাৰ্যনিৰ্বাহক তেওঁলোকৰ আৰু 4 বছৰৰ অন্তৰালত প্ৰতিনিধি সভা অনুষ্ঠিত হ'ব শংকৰ উৎপলৰ নেতৃত্বতে আগবাঢ়ি যাব আসু অৰ্পণ কৰা হৈছে উৎপল শৰ্মা ডাঙৰীয়া সন্মানীয় সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰা হৈছে শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়া আৰু কোদখম ছাত্ৰ সন্থাৰ মৰিগাঁও অধিবেশনে উৎপল শৰ্মা ডাঙৰীয়া সভাপতি শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়া সাধাৰণ সম্পাদক হিচাপে লৈ এখন ৰাজ্যিক কাৰ্যনিৰ্বাহক সমিতি গঠন কৰিছে আৰু উৎপল শৰ্মা ডাঙৰীয়া শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়া ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সকলো বিষয়বিয়াৰ সদস্যক মই আন্তৰিক অভিনন্দন জনাইছো পৰৱৰ্তী কি কি কাৰ্য মানে কেনেকুৱা ধৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰক আজি নতুন কমিটি গঠন হ'ল গতিকে মই সভাপতি উৎপল শৰ্মা ডাঙৰীয়া সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা ডাঙৰীয়া ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সকলো বিষয়বিয়াৰ সদস্যক মই আন্তৰিক অভিনন্দন জনাইছো আৰু মোৰ দৃঢ় বিশ্বাস যে তেখেতসকলৰ নেতৃত্বত অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰাৰ লগে লগে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ বলিষ্ঠ পদক্ষেপ লৈ বলিষ্ঠ নেতৃত্বৰে তেখেতসকল আগবাঢ়ি যাবলৈ সফল হ'বই এই আস্থাৰ বিশ্বাস মই তেখেতসকলৰ ওপৰত অৰ্পণ কৰিছো হেয়া উপদেষ্টা ডক্টৰ সমুজ্জল কুমাৰ ভট্টাচাৰ্যই মন্তব্য কৰিছে পৱন জ্যোতি ডেকা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে পৱন আপোনাৰ ওচৰলৈ আহিছো নিশ্চয়কৈ কৃপাঞ্জল আচলতে যি বহু যি আশাৰ অন্তত আচলতে যিখন সদৌ অসম ছাত্ৰ সন্থাৰ যি কাৰ্যনিৰ্বাহকৰ সমিতি গঠন কৰা হ'ল আৰু এই সমিতিখনত উৎপল শৰ্মাক সভাপতি আৰু শংকৰ জ্যোতি বৰুৱাক আচলতে সম্পাদক হিচাপে লৈ এখন শক্তিশালী সমিতি গঠন কৰা হ'ল তাৰপিছতে আচলতে মৰিগাঁও দিছয়া যিসকল পুৰণা সতীৰ্থ আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ পুৰণা সতীৰ্থসকল মৰিগাঁও যি জিলা কাৰ্যালয়লৈ আহিছে আৰু শুভেচ্ছা জ্ঞাপন কৰিছে আৰু এটা কথা ক'ব লাগিব মৰিগাঁও জিলাৰ যিজন সাধাৰণ সম্পাদক সেই সাধাৰণ সম্পাদকজনক আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক তথা সাংগঠনিক সম্পাদক হিচাপে ইতিমধ্যে ঘোষণা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই তেখেতৰ প্ৰথম প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমে শুভেচ্ছা থাকিল কি ক'ব প্ৰথম প্ৰতিক্ৰিয়া আপোনাৰ পোনপ্ৰথমে মই মৰিগাঁওবাসী ৰাইজলৈ শতকোটি প্ৰণাম জনাইছোঁ Aru Makodom Satokanta Navonibasita Hobby would Polsoma Dangoria, Hadan Hompadok, Sankosi Borangoria and Tricobinant and Capon Coiso, Can Riser, Zidos on the Kema, Amagrize, Zidra Hosuda Aguela Mobile Satana Hodosatana Paharibo Naru, Onago Dino de Moriga, Jilasatahonda Hodas, Hodosatahonda Protection, Behovi, I'm still manager Bishop Homba, Bull Potet Gotico, Teologate Hoda Angulia idea, Aru Etiador Agolo is at Teologama Hate Hadori. Just on a conisto is a Bamak. There is an Aguelo Ketama Kamana Koso, Moriga, but he rides of a hundred never Japon Koso, Hombokotel, Hombopule, Eo Division Hopilla Mondito, Takakola, Jotai, the test of Hako Zida, beyond a Keton. I mean, Eo Division Hopilla Mondito, I do attend Teoloko or Hobuda Poka, Hako Zida Kade, Eo Division Hopilla Mondito, Ibulami Hokomosu. And it's okay, Amalogat Patton Satoneta Bolen. Bolen as a Bolen Mur Hotito Bonduasil, Kiko Basel, Muringa, Hobaputi Price, Otom. It do Muria idea hot, Punpotambora Hosai, Bor Halogadin, Pan Onagoto Dinot, Enoka Dangar Podobi, Amar Muringa Zilla, Hanasile, Botomar Homot, Jido, on a Sesto Podobi, He Podobi, Muringa, Azanibola Homose, Parbabi, Homo. Asur Hongotonic Hompadok Hori, Ami Jidu Bab Paisu, E. Ovinon do Ami, Homo Moriga Bakira Ami, Antoric Hunobandere, E. De Amar E. Hangotin Hompadok, Aro, Hobabodi Sabe, Jidu Podobi Ami Anilo, Ami Hosai Anondito, Ami Moro, Moriga Baki Sabe Goromito. And Nisoko Assaulted Potizon, a patron Satokomi Ahisa, Ahi Hubesa Gapon Koise, Raju Somas, a Kikobada. Ami Bor Anondo Paisu. আমি ইমান বছৰৰ পিছত আমি মৰিগাঁও জিলাত এজন আমি সভাপতি হিচাপে আমি উপযুক্ত লৰা আমি পাইছো বুলি ভাবিছো আমি এটা কথাই গৌৰৱ অনুভৱ কৰিছো যে প্ৰতিনিধি সকলেও যে আমাক মৰিগাঁও জিলাখনৰ প্ৰতি ইমান সদয় হল তাৰ কাৰণে আমি সকলো প্ৰতিনিধিলৈ আমি ধন্যবাদ জনাইছো আৰু আমি আশা কৰিছো উৎপল শৰ্মাই অনাগত দিনত মৰিগাঁও জিলাখনৰ লগতে সমগ্ৰ অসমত উজ্জ্বল কাম কৰিব বুলি আমি ভাবো নিশ্চয় পবনজ্যোতি ঢাকা এই মুহূৰ্তত আপোনাক বিদায় দিয়াৰ পূৰ্বে এটা খবৰ জানি ল'ব বিচাৰিছো যে আপোনাৰ হাতত বাকি সকল কেনে শিক্ষা সম্পাদকে হওক বা অন্যান্য সম্পাদকসকলৰ তালিকাখন আছে নেকি আহিছে নে না এতিয়ালৈকে সেইখন আপোনাৰ হাতলৈ অহা নাই নিশ্চয় মই জানিবলৈ চেষ্টা কৰিম ৰূপজ্যোতি মেডিৰ পৰা আসলে যিখন সম্ভৱ যিখন কমিটিখনৰ তালিকাখন আপোনাৰ লগত আছে নেকি বা আপনি জানেন কি কোন কি বিভাগত নিৰ্বাচিত হৈছে হয় আমি তালিকাখন ইতিমধ্যে লাভ কৰিছো কিন্তু তথাপিও মোৰ তালিকাখন মোৰ হাতত আছে ইমানখিনি মোৰ মনত নাই কিন্তু তালিকাখন আপোনালোকৰ সাথে পাঠ কৰি দিব লৈছে আপুনি পাঠ কৰি দিব পাৰিম হয় নিশ্চয় হয় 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 আমাৰ উপসভাপতি হিচাপে আছে নবজ্যোতি ৰায় অভিবৰ্তন গোস্বামী ভৱজ্যোতি বেজবৰুৱা খনিন্দ ৰাজবংশী আৰু প্ৰশান্ত দত্ত সহকাৰী সাধাৰণ সম্পাদক হিচাপে সৰ্জুন হানছে ৰানা সোনাৰ নিতুল বৰা অভিজিত নাথ দীপক শৰ্মা শিক্ষা সম্পাদক হিচাপে আছে টুটুমণি কলিতা প্ৰচাৰ সম্পাদক হিচাপে আছে ৰূপম দাস বিত্ত সম্পাদক হিচাপে গৌৰী শংকৰ শইকীয়া সাংস্কৃতিক সম্পাদক বিতুপন শৰ্মা তথ্য সম্পাদক হিৰণ্য কুমাৰ ৰায় সাহিত্য সম্পাদক নিহাৰিকা শইকীয়া ক্ৰীড়া সম্পাদক হিমান্ত ডেকা কাৰ্যালয় সম্পাদক ভৱজ্যোতি ডেকা মুখ্য সংগঠন সম্পাদক নয়নজ্যোতি দাস সাংগঠনিক সম্পাদক নিখিল কোচ অনুপজ্যোতি ভূঞা দেৱজিৎ ডেকা বুলবুল দত্ত কংকনজ্যোতি শৰ্মা হিমাংশু শৰ্মা ৰূপজ্যোতি মেধি পংকজ কলিতা কুদীপ চন্দ্ৰ ৰিয়াজউদ্দিন আহমেদ নিশ্চয় সেইখিনি হৈছে সদস্যবৃন্দ বৰ দীঘলীয়া হ'ব আমি পৰৱৰ্তী সময়ত সেই তালিকাখন ভালকৈ দেখুৱাবলৈ যত্নপৰ হ'ম নিউজ 18ৰ দৰ্শকক এই মুহূৰ্তত ধন্যবাদ জনাইছো পবনজ্যোতি ডেকা আপোনাক মই মৰিগাঁও বাসী ৰাইজৰ শ্ৰীচৰণত মণিপাত জনাইছো সেৱা নিবেদিছো এটা সুন্দৰ পৰিৱেশত ছাত্ৰ সন্থাৰ অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ তেখেতসকলে ঠাই প্ৰদান কৰিলে আৰু মই দ্বিতীয়তে শুভেচ্ছা জ্ঞাপন কৰিছো ছাত্ৰ সন্থাৰ সমগ্ৰ জিলা ছাত্ৰ সন্থা সমগ্ৰ অসমৰ হোৱা প্ৰতিনিধিসকল ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যসকল তেখেতসকলে দ্বিতীয়বাৰৰ বাবে মোৰ বিশ্বাস ৰাখি সর্বরে গধুর দায়িত্ব অর্পণ করেছে। মই নিষ্ঠা অপকারে সংবিধানের বন্দির বাহির ভিতরত থাকি ছাত্র সন্থার প্রতিগী কর্মকর্তার মন জয় করে জাতীয় জীবনের প্রতিটি সমস্যার সঙ্গে সম্মুখের পৰা যুঁজ দি মই আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। কামনা কৰিছো এইখিনি সময়ত সামাজিক ৰাইজৰ অভিভাৱকত্ব কামনা কৰিছো। ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত দৃঢ়তা নিষ্ঠাৰে সৈতে কাম কৰি যাম। অদূৰখন ছাত্ৰ সন্থাই অসমৰ ৰাইজৰ আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা গঠন হৈছে। ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ প্ৰথম বৈঠকতে আমি আমাৰ সংগঠনটোৰ ৰূপৰেখা কৰি ল'ম, এই ধৰণৰ এক কাৰ্যনিৰ্বাহক সভান্বিত কৰি গতিশীল কৰিম আৰু আপোনালোকৰ মাধ্যমেৰে অসমবাসী ৰাইজকে আমি অৱগত কৰিম। আহিছো পৰৱৰ্তী খবৰলৈ। ভাৰত উদ্ভণ্ডালি কৰা চিকিৎসক ছাত্ৰৰ বিৰুদ্ধে কঠোৰ জিএমচিএছ কৰ্তৃপক্ষ। দুঘণ্টাৰ ভিতৰতে সমগ্ৰ বিষয়টো তদন্ত কৰি অভিযুক্ত ছাত্ৰ চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই। নিশা খ্ৰীষ্টান বস্তিৰ কেকবাৰত জিএমচিএছৰ কেইবাগৰাকীও চিকিৎসক ছাত্ৰ উদ্ভণ্ডালি কৰিছিল। ছাত্ৰসকলে উদ্ভণ্ডালি কৰিছিল। ৪ নং হোষ্টেলৰ আৱাসী ছাত্ৰ চিকিৎসকে প্ৰহাৰ কৰিছিল বাৰৰ কৰ্মচাৰী আৰু মেনেজাৰক। চিকিৎসক শুভ্ৰাংশু শইকীয়াৰ লগতে আন কেইবাজনেও ভাৰত উদ্ভণ্ডালি কৰাৰ অভিযোগ উত্থাপন হৈছে। বাৰখনৰ মেনেজাৰ আৰু কৰ্মচাৰীক মাৰপিট কৰিছিল। উদ্ভণ্ডালিত লিপ্ত হোৱা 3 চিকিৎসক শিক্ষাৰ্থীক চিনাক্ত কৰিছে জিএমচি কৰ্তৃপক্ষই। শুভ্ৰাংশু শইকীয়া, শশাংক কাশ্যপ, ঋষিকেশ বিপাকশক চিনাক্ত কৰিছে অধ্যক্ষই। শুভ্ৰাংশু শইকীয়াই মূৰ আৰু কপালত আঘাত পাইছে, লগতে আন এজন চিকিৎসকো গুৰুতৰভাৱে আহত হৈছে। আনফালে বাৰৰ মেনেজাৰকো ভৰ্তি কৰোৱা হৈছে এপ'ল' হস্পিটেলত। বাৰখনৰ ৰান্ধনীৰ অভিযোগ যে গ্ৰাহককেজনে বাৰৰ মেনেজাৰক বেয়াকৈ মাৰপিট কৰিছিল। খবৰ পোৱাৰ পিছতে আৰক্ষী গৈ কাজিয়া ভাঙিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল। মেনেজাৰৰ লগতে আৰু এজনক এপ'ল' হস্পিটেলত প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছে। জানিব পৰা মতে সন্ধিয়া 7:30 মান বজাত বাৰলৈ গৈ নিশা 11:30 বজালৈকে বাৰত সুৰাপান কৰাৰ পিছত মেনেজাৰৰ সৈতে কাজিয়াত লিপ্ত হৈছিল চিকিৎসকৰ দলটোৱে। মই নিশ্চয়কৈ দুখিত, কিন্তু এইখিনিতে মই এটা কথা কওঁ যে মই কৰ্তৃপক্ষ হিচাপে মই এটা কথাই কওঁ যে ইয়াত তিলমানো মই সন্দেহ নাৰাখিব আপোনালোকে যে আমি একশ্যন যিটো হায়েষ্ট ড্ৰেষ্টিক একশ্যন হ'ব লাগে এই মইমতালিৰ কাৰণে আমি ল'ম আৰু আজিয়ে ল'ম। মই আপোনালোকক 2 ঘণ্টা বা 3 ঘণ্টা সময় বিচাৰিছোঁ। আমাৰ অফিচিয়েল প্ৰচিডিঅ'ৰখিনি কোন ইনভল্ভ আছে, তেওঁলোকৰ মা বাপেকৰ এড্ৰেছখিনি লাগিব। এই অফিচিয়েল প্ৰচিডিঅ'ৰখিনি আমি 2 ঘণ্টাৰ ভিতৰত মই আৰু অধীক্ষক মোৰ আহি পাইছে, গতিকে আমি দুয়োজনে লগ লাগি 2 ঘণ্টা সময় দিওঁ। এই ভিতৰত আপোনালোকক আমি নটিচ আকাৰে কোন কাৰ কি একশ্যন লোৱা হ'ল সেইখিনি মই আপোনালোকক অৱগত কৰিম। নহয় তাৰমানে মোক কোৱা মতে যে বাৰত গৈছিলে কেকুবাৰ, যিখন কেকুবাৰ এখন খ্ৰীষ্টান বস্তিত, তাত বাৰত গৈছিলে। কাৰণ বাৰত কেতিয়া গৈছে, কাৰণ এটা কথা হয় কি, আমাৰ চিকিৎসকৰ ক্ষেত্ৰত আমাৰ সোমোৱা সময় হ'ল 9:30, কাৰণ তেওঁলোকতো ডিউটিয়ে থাকে 9:30 ট্ৰেইনলৈকে। গতিকে তেওঁলোকে হোষ্টেলত সোমোৱা সময় হ'ল 10টা বজাত। গতিকে 10টাৰ আগতে ক'ত যে আমাৰ আমি চাই ফুৰিবও দিগদাৰ হয়। গতিকে তেওঁলোকে কিবা বাৰত গৈছে, বাৰত কিবা বাৰত ঘূৰি অহা নাই, ঘূৰি আহি ৰাতিলৈকে আছে, কথা পাতি হৈছে, কিবা কথা পাতি হৈছে, মাৰপিট লাগিছে। মাৰপিট লগাৰ পিছত তেওঁ খবৰ দিছে কাৰোবাক, হয়তো হোষ্টেলৰ যিটো হেৰি আৰু এটা কথা সেই লগে হয়তো গৈ পেলাই কিবা কাজিয়া লাগিছে। মোক যিটো উপ অধীক্ষকে কোৱা কথাখিনি সেইখিনি এতিয়া মই যিজন ল'ৰা এজন ঋষিকেশ বিপাকশ বুলি ল'ৰা এজন হস্পিটেলাইজ হৈ আছে আমাৰ, এইটো ঋষিকেশ বিপাকশ থাৰ্ড ইয়েৰৰ ল'ৰা, হোজাইৰ পৰা অহা ল'ৰা। এইটো 4 নম্বৰৰ আমাৰ NXC হোষ্টেলত থাকে। নতুন যিটো হোষ্টেল যোৱাবাৰ আপোনালোকে দেখিছিলে CM ছাৰে যিটো ইনাগুৰেট কৰিছিলে, সেই হোষ্টেলটো নতুন, সেই হোষ্টেলটোতে আছিলে। গতিকে তেওঁ ইণ্টাৰ্ণ হয়, মানে তেওঁ ডক্টৰ হয়, মানে তেওঁ ষ্টুডেণ্ট নহয়। গতিকে তেওঁহে সাঙুৰ খাইছিলে প্ৰথমতে। তাৰপিছত হয়তো তেওঁ চিকিৎসক যিহেতু একেলগে থাকে, তেওঁতো কোনোবা ছাত্ৰ। মই এতিয়া এনকুৱাৰী কৰাৰ কাৰণে মই যামহে, গতিকে আপোনালোকে অকণমান মোক 2 ঘণ্টা সময় দিয়ক। 2 ঘণ্টা সময় আপোনালোকে অপেক্ষা কৰক। দুপৰৰ সংবাদ অব্যাহত থাকিব, লৈছো এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ঘূৰি আহিছো বাতৰি মাজলৈ। Brahmaputra Jalostar also Papipare Hahor Pisotetia, Majuli Zatra Ketrot, Homosa Honmukin who says Jatri Hokole. Rahor Purbe, Tia Majuli Zatator Ketrot, Ahukalor Honmukin Hobologia who said the Hibi the Hippojet Hokol. Brahmaputra Jalostar Hahor Pasotia, Ferries Zatra Ketrot, the Kadis Homoise. Nodir Mazor, Balishor, Ferry, Abonto War, Hogon Gotona Pisotetia, Bipot of Porisa, Bontorin Jolapori Honbibak. Rahor Purbe, they be the Hopra Pojetoke, Boripore, Rah. আৰু এনে ক্ষেত্ৰত এতিয়া গভীৰ সংকট হ'ব পাৰে এই সকল পৰ্যটকৰ উল্লেখ্য যে ৰাজ্যৰ আন আন স্থানতো অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃহস্পতিবাৰে মাজুলীৰ জলস্তৰ হ্ৰাসৰ বাবে ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰিছিল বিধানসভাৰ উপাধ্যক্ষ নুমাল মমিনৰ নেতৃত্বত যোৱা এটা দল এখন নাওত নুমাল মমিন সহ 22 জনকৈ লোক আবদ্ধ হৈ পৰিছিল পিছত এছডিআৰএফ দলটো উদ্ধাৰ কৰি কমলাবাৰী ঘাটলৈ লৈ আহে ইফালে ব্ৰহ্মপুত্ৰৰ পানী অস্বাভাৱিকভাৱে হ্ৰাস পোৱাক লৈ কমলাবাৰী পাৰাঘাট অন্য স্থানলৈ নিয়াৰো চিন্তা চৰ্চা কৰিছে আভ্যন্তৰীণ জল পৰিবহন বিভাগে 2 নৱেম্বৰটো মাজুলীত আবদ্ধ হৈ পৰিছিল এখন ফেৰী আগবঢ়াইছো এই সন্দৰ্ভত ভাস্কৰ জ্যোতি কটকীৰ এক বিশেষ প্ৰতিবেদন ইছৰাভাৱে অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নৈ উপনৈসমূহৰ জলস্তৰ আৰু মই বৰ্তমান কমলাবাৰী পাৰঘাটত উপস্থিত আছো মাজুলীৰ মূল পাৰঘাট যি পাৰঘাটেদি যাত্ৰীসমূহ অহাযোৱা কৰে বিশেষকৈ এই পাৰঘাটেদি সৰ্বাধিক যাত্ৰী অহাযোৱা কৰে আৰু বৰ্তমান সময়ত কমলাবাৰী পাৰঘাটৰ সমীপৰ যি নৈ এই নৈৰ দৃশ্য দেখুৱাইছো যথেষ্ট ইয়াত বালিচৰ পৰা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন সময়ত আচলতে যাত্ৰীবাহী যিসমূহ ফেৰী এই ফেৰীসমূহ খটতে লাগি ধৰা পৰিলক্ষিত হয় বিশেষকৈ ডাঙৰ যিসমূহ জাহাজ এই জাহাজসমূহ লাগি ধৰা এতিয়া খখনাই পৰিলক্ষিত হয় নমস্কাৰ আমাৰ আন কি বছৰ গতৰ এই বছৰ পানীটো বহুত বেছি মানে শুকাইছে নদীত বহুত বাম হৈছে মানে আমাৰ এটা নাও মানে চলাবলৈ অসুবিধা হৈ গৈছে যতেততে লাগি গৈছে মানে ইমানে পানী বাম হৈ গৈছে শুকাইছে আমি তো এটা ৰাস উৎসৱ আহিছে আমি সকলোমে জনসাধাৰণ পাৰ কৰিম বুলি আমাৰ এপোচ সকলোখিনি আমি বনাই কমপ্লিট কৰি ৰাখিছো খালি এতিয়া পানী ধাৰটো কাৰণে এতিয়া মানে বিয়াত চিন্তিত হৈ পৰিছো আমাৰ কালি এতিয়া উপাধ্যক্ষ মহোদয় আহি পেলাই হেয়া বামত লাগি বালিত লাগি আছে হি ৰাতি ওদিকে আমাৰ এতিয়া চিন্তানীয় বিষয় হেতু হৈছে আমাৰ এতিয়া সকলো ফলৰ পৰা আমি মানে খুখৰজিত হৈ আছো আমি ৰাস উৎসৱটো ভালকৈ পালন কৰিম বুলি মানক সেৱা কৰিম বুলি কিন্তু এতিয়া পানী যি ধৰণে শুকাইছে পানীহে আমাক মানে কিবা বিপদত পেলাব যেন লাগি আছে এতিয়া আমাৰ খখনে আমাৰ পেছেন্টিয়া নাও আহা লাগিছে ইখন লাগিছে সিখন লাগিছে মানে আমি লিটেই উলিয়াব পৰা নাই মানে নাও চলা ঘাট স্থানান্তৰ কৰা কিবা সম্ভাৱনীয়তা আছে অন্যলে নিয়া ব্যৱস্থা একো নাই ইয়াত এতিয়া মানে পানী ঘাট আগলৈ নিব নাই পিছলৈ নিব নাই এতিয়া সব পানী বাম এইখিনতে ঘাট চলাব লাগিব যেন মানে নিশ্চিতভাৱে আসলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ইয়াৰ লগতে 26 নৱেম্বৰৰ পৰা যেহেতু ৰাসোৎসৱ আৰু ৰাসোৎসৱৰ লগত সংগতিৰে ভিন্ন স্থানৰ দৰ্শনাৰ্থী ৰাসোৎসৱৰ বাবে মাজুলীলৈ আহে মহাবাহু ব্ৰহ্মপুত্ৰৰ বৰ্তমান এক তৰাং পৰিস্থিতি আসলতে চিন্তিত কৰি তুলিছে সকলোকে নিশ্চিতকৈ আসলতে মহাবাহু ব্ৰহ্মপুত্ৰৰ যি অস্বাভাৱিক মানে জলস্তৰ হ্ৰাসৰ এই ঘটনাই যথেষ্ট সংকিত কৰি তোলা পৰিলক্ষিত হৈছে আৰু দেখা গৈছে এইবাৰ যি শীতৰ বতৰ এই সময়ছোৱাত খুব ক্ষিপ্ৰভাৱে আসলতে নদীখন শুকাই যোৱা ঘটনাটোক লৈ ইয়াৰ আভ্যন্তৰীণ জল পৰিবহন বিভাগ আৰু যাত্ৰীসকলে অহা যোৱা কৰাৰ ক্ষেত্ৰত এটা অনিশ্চিত ঘটনা সংঘটিত হৈছে যিকোনো মুহূৰ্ততে আসলতে নদীৰ জলপৃষ্ঠ কমি যোৱাৰ কাৰণে আসলতে বালিচৰত নাওসমূহ লাগি ধৰিছে আৰু দেখা গৈছে এই ঘটনাসমূহ মাজুলীৰবাসী ৰাইজৰ কাৰণে এটা মূৰৰ কামোৰণি সদৃশ হৈ পৰিছে আসলতে যিকোনো সময়তে আসলতে এই নাওসমূহ লাগি ধৰাৰ লৈ ৰাতি পৰ্যন্ত বহু মানে মাজ ৰাতি পৰ্যন্ত নাওসমূহ নদীৰ মাজত আবদ্ধ হৈ থাকে আৰু কেতিয়াবা উদ্ধাৰকাৰী দলে যাত্ৰীসকলক উদ্ধাৰ কৰি আনে যদিও আসলতে মাজুলীলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ আহে আকৰ্ষণৰ কেন্দ্ৰবিন্দু যেহেতু মাজুলী বিশেষকৈ ৰাসোৎসৱ আহিছে ৰাসোৎসৱৰ প্ৰাকমুহূৰ্তত যেহেতু নদীখন শুকাই যোৱা তৰাং নদীখন দেখিলে এটা দুখ লগা অৱস্থা আসলতে ব্ৰহ্মপুত্ৰ ভৰা ব্ৰহ্মপুত্ৰখনৰ যি ছবি সেই ছবি বৰ্তমান দেখিবলৈ পোৱা নাযায় আৰু সৰু এটা চেনেলেদি আসলতে ব্ৰহ্মপুত্ৰৰ এই নাওসমূহ ইয়ালৈ অহা যোৱা চলাচল কৰি থকা পৰিলক্ষিত হৈছে কিন্তু আভ্যন্তৰীণ জল পৰিবহণ বিভাগেও আমাক এই কথা প্ৰকাশ কৰিছে আসলতে যে যিকোনো মুহূৰ্ততে নাওসমূহ লাগি ধৰিব পাৰে আৰু এই যি জলপথ আছে এই জলপথেদি নাওসমূহ সুচলভাৱে চলাচল কৰিব নোৱাৰাৰ আশংকা তেওঁলোকে ঘনীভূত প্ৰকাশ কৰিছে এই কথা আসলতে মাজুলীবাসী ৰাইজত অনাগত দিনত যে এটা নিশ্চিত বিপদৰ সন্মুখীন হ'ব এই কথা প্ৰকাশ কৰিব পাৰি उत्तरकाशीत श्वासरुद्धकर परिस्थिति ए पर्यंत उद्धार हुआ ना सिल्कियारा सुरंगत आबद्ध हो थका 41 गराकी श्रमिक बृहस्पतिबारे एटा लोहार रडत लागि ड्रिलिंग मेशिनर एटा अंश भांगी जोৱাৰ পিছত বন্ধ হৈ পৰা উদ্ধাৰ কাৰ্য এই পৰ্যন্ত পুনৰ আৰম্ভ হোৱা নাই মেচিনটো খুনকালে মেৰামতি কৰাৰ আশা কৰা হৈছিল যদিও নিখা পৰ্যন্ত মেৰামতিৰ কাম সম্পূৰ্ণ নহোৱাত শেষ মুহূৰ্তত নিখা স্থগিত ৰখা হয় উদ্ধাৰ অভিযান Uttarakhand Mukhyamantri Pushkar Singh Dhami নিশালৈকে ঘটনাস্থলীত উপস্থিত থাকি পৰিস্থিতিৰ বুজ লৈ আছিল। মাত্ৰ কেই মিটাৰমান আতৰত আবদ্ধ হৈ থকা শ্ৰমিক কেগৰাকীক উদ্ধাৰৰ বাবে আজি পুনৰ অভিযান চলোৱা হ'ব। আন্তঃৰাষ্ট্ৰীয় ড্ৰিলিং বিশেষজ্ঞ আৰ্নল্ড ডিক্সে জনাইছে যে মাত্ৰ কেই মিটাৰমান দূৰত্বত আছে উদ্ধাৰকাৰী দল। আজি পুৱাৰ পৰা বেংগালুৰুৰ স্কোৱাড্ৰন মাইনিং কোম্পানীৰ অত্যাধুনিক ড্ৰোন টেকনলজি উদ্ধাৰ অভিযানত ব্যৱহাৰ কৰা হৈছে। আশা ব্যক্ত কৰা হৈছে অতি শীঘ্ৰে আবদ্ধ শ্ৰমিকসকলক উদ্ধাৰ কৰিব পৰা যাব। GMCH কৰ্তৃপক্ষ মাত্ৰ 2 ঘণ্টাৰ সময় বিচাৰিছিল যে বিষয়বস্তুৰ ওপৰত তেওঁলোকে মন্তব্য কৰিব ভাৰত চিকিৎসকে কিয় উদ্ভণ্ডালি কৰিছে এই মুহূৰ্তত সংবাদবাল সম্বোধন কৰিছে তেওঁলোকে আমি পুনপতীয়া সম্প্ৰচাৰ লৈ গৈছো তেওঁলোকৰ মাৰপিট লাগিল মাৰপিট লাগাৰ পিছত আমাৰ লৰাৰ দুজন ইনজিউৰ্ড হৈছে তেওঁলোকৰ কাবাৰ ইনজিউৰ্ড হৈছে বুলি শুনিছো কিন্তু তাৰ পিছত তেওঁলোকে খবৰ দিলে যে আমাৰ হোষ্টেলৰ লৰা তেতিয়া 14 জন কৈ লৰা আমাৰ হোষ্টেলৰ পৰা গৈ ৰাতিয়ে মানে তাত হাজিৰ হয় কিন্তু তেওঁলোকে কোৱা মতে আৰু তেওঁলোকৰ আৰু ভিডিঅ ফুটেজত দেখিছো যেটো কাজিয়া হৈছে কাজিয়া ভিতৰতে হৈছে এই যিখিনি লৰাই তিনিজন বা চাৰিজন আছিল সেইখিনি ভিতৰতে হৈছে আৰু ইহত গৈ পোৱাৰ লগে তেতিয়ালৈকে মানে ঘটনাৰ হাম কাটিছে আৰু দ্বিতীয় কথা হৈছে কি যে ইয়াতে মই তেতিয়াও কৈছিলো যে দুইবিধ ইয়াত ছাত্ৰ ছাত্ৰৰ মাজতে দুই ধৰণৰ ছাত্ৰ আমি দেখা পালো ইয়াৰে এজন চিকিৎসক তেওঁ ইন্টাৰ্নি সুভাংশু সাইকিয়া তাৰ পিছত দুজন এজন ফাইনেলৰ ষ্টুডেন্ট সশাংক কাশ্যপ আৰু এজন ঋষিকেশ দীপাস এই তিনিজন লৰাই তেওঁলোকে আমাক এডমিট কৰিছে যে হয় আমি মদ খাব গৈছিলোঁ আৰু মদ খাইছিলোঁ মদ খোৱাৰ পিছত বিল দিয়াৰ হৈ কিবা কথা হৈছিল ওটিকে তেওঁলোকে যেহেতু তেওঁলোকে নিজকে গিল ফিল কৰি মানে তেওঁলোকে এডমিট কৰিছে আমাৰ অথৰিটিৰ সন্মুখত আৰু তেওঁলোকে আমাৰ হোস্টেল আৰু কলেজ ৰুল যেটো আমাৰ নিয়ম 6:30 পিছত ষ্টুডেন্ট যাব নোৱাৰে বা 9টাৰ পিছত ডক্টৰ যাব নোৱাৰে হোস্টেলত ৰিপৰ্ট কৰিব লাগে এই গটিখিনি কলেজ আৰু হোস্টেল ৰুল ভায়োলেট কৰাৰ কাৰণে ইনডিসিপ্লিনাৰী মানে এক্টিভিটি কৰাৰ কাৰণে আমি কলেজ কৰ্তৃপক্ষৰ পৰা তেওঁলোকক তাৎক্ষণিকভাৱে আজিৰ পৰাই তেওঁলোকক আমি সমাহৰ পৰা কলেজৰ পৰা এক্সপেল কৰিলো আৰু লগতে ফৰএভাৰ এই তিনিজনক আমি হোস্টেলৰ পৰা উলিয়াই দিছো ওটিকে এতিয়া আজি বন্ধ তথাপি আমি নোটিশ উলিয়াম আজি নোটিশ উলিয়াই মই আপোনালোকক গাটাতে জনাইছো যে এই তিনিজনক আমি সমাহৰ কাৰণে এক্সপেল কৰিছো আৰু হোস্টেলৰ পৰা ফৰএভাৰ হোস্টেলত আমি থাকিব নিদিও আৰু কিন্তু তাৰে আকৌ কেইজনমান ছাত্ৰ যি 14 জন ছাত্ৰই তেওঁলোকক মাতাৰ কাৰণে গৈছিল কিন্তু তেওঁলোকে ড্ৰিংকিঙত ইনভলভ নাছিলে বা তেওঁলোকে হোষ্টেলত পঢ়ি আছিল পঢ়ি থকাৰ পিছত যেতিয়া 11টা চাৰে 11টা বজাত তেওঁলোকক মাতিলে তেওঁলোক গ'ল কিন্তু তেওঁলোকেও এটা কাম কৰিলে তেওঁলোকে আইনটো নিজৰ হাতত তুলি ল'লে তেওঁলোকে আমাৰ কৰ্তৃপক্ষ আছিল সিনিয়ৰ ষ্টুডেণ্ট থাকে আমাৰ কালি আমাৰ সুপাৰিণ্টেণ্ট নাছিলে কাৰণ কিতাও আজি বন্ধ কাৰণে তেওঁ ঘৰলৈ গৈছে তেওঁ সোণাপুৰত থাকে কিন্তু তেওঁ মনিটৰক দায়িত্ব দি গৈছিল মনিটৰকো কোনো কথা কোৱা নাই তাৰ পিছত আমাৰ জেনেৰেল আমাৰ ষ্টুডেণ্ট সিনিয়ৰৰ প্ৰেসিডেণ্ট তাতে থাকে এজিএস তাতে থাকে গতিকে তেওঁলোকৰ বিষয়ববীয়া পাই 6জন 7জন থাকে তেওঁলোকক কোনেও ইনফৰ্ম কৰা নাই নকয় তেওঁলোকে নিজে নিজৰ আইন হাতত তুলি লৈছে গুচি গৈছে গতিকে তেওঁলোকৰ দোষী সেই দোষৰ কাৰণে তেওঁলোকক আমি তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ আমি আজিৰ পৰা প্ৰযোজ্য হোৱাকৈ 3 মাহৰ কাৰণে হোষ্টেলৰ পৰা এক্সপেল কৰিছো গতিকে 3 মাহৰ কাৰণে হোষ্টেলৰ পৰা আমি তেওঁলোকক বহিষ্কৃত কৰিছো 3 মাহ 3 মান্থ 3 মাহৰ কাৰণে তেওঁলোকক হোষ্টেলৰ পৰা কৈছো আৰু লগতে তেওঁলোকক আমি 15 জন ষ্টুডেন্ট আৰু তেওঁলোকৰ গাৰ্জেনলৈকে ইতিমধ্যে এই 3জনৰ গাৰ্জেনৰ লগত মই কথা পাতিলো সুভাংশু শইকীয়া আৰু কাশ্যপ আৰু ঋষিকেশ দীপাস তেওঁলোকৰ গাৰ্জেন আছে ইয়াত তেওঁ ইনজিউৰ হোৱাৰ কাৰণে আহিছে গাৰ্জেনক বুজাই দিছো কথাটো যে তেওঁলোকে মানে মদ খাই উদ্ভণ্ডালি কৰাটো তেওঁলোকৰ মানে এডমিটে কৰিছে 3জনে ওটিকে তেওঁলোকক আমি সমাহৰ কাৰণে এক্সপেল কৰিলো আৰু হোষ্টেলৰ পৰা ফৰএভাৰ এক্সপেল কৰিছো আৰু এই যিজন তেওঁলোকে মাতাৰ কাৰণে গৈ তেওঁলোকে কি মানে তেওঁলোকে কৈছে আমাক এনেকৈ এটা কৰিছে আহক সেইটো আসলে হোষ্টেলৰ জেনেৰেলি এটা গ্ৰুপত থাকে লৰা ওলাই যায় ওদিকে গৈছে কিন্তু তেওঁলোকে আমাক কোনো কাকো ইনফৰ্ম কৰি নগল আমাৰ সুপাৰনিয়ান কালি ৰাতি ডিউটি টেস্ট ডেপুটি সুপাৰনিয়ান ডিউটি আছিল আমাৰ ৰিয়াছিল কলেজ গট আমাক মোক ইনফৰ্ম কৰা নাই সুপাৰক ইনফৰ্ম কৰা নাই মনিটৰক ইনফৰ্ম কৰা নাই জেনাৰেল সেক্ৰেটাৰি প্ৰেসিডেন্টক ইনফৰ্ম কৰা নাই গুটি মানুহখিনি আছিল ওদিকে তেওঁলোকক সমানে দকি সেইকাৰণে তেওঁলোকক তাৎক্ষণিকভাৱে বলবৎ কৰা হয় 3 মাহৰ কাৰণে তেওঁলোকক আমি হোষ্টেলৰ পৰা বহিষ্কৃত কৰিছো মানে 3 আৰু 14 15 No, এটা কথা হইছে কি এইটো মানে 3 আৰু 15 জন লোক কাপৰ দেখল মাৰি লৈ গৈছিলে বাটাম লৈ যোৱা বুলি কোৱা হৈছিল কিমান সঁচা এখিনি পুলিশে চাব এটো চাও এতিয়া মই ভিডিও যদি উলাই তেতিয়া মই কৈছো যে পুলিশে নিজৰ যিটো পুলিশৰ এতিয়া চাও মোৰ যে মোৰ হাতত তো পুলিশ নাই তেলকে আৰু এটা কথা এতিয়া আমি সিসি ক্যামেৰাৰ ব্যৱস্থা কৰিছো আমাৰ 6 নম্বৰ যিটো যিটো আছিল নিউ ব্লক আছে তাত সিসি ক্যামেৰাও আছে তাত সিসি ক্যামেৰাৰ আমি এই কল লিষ্টৰ পৰা উলিয়াই এই 15 জনক ৰাতিপুৱা উদিন হাফ এনৰ আমি উলিয়াই লৈছো গতিকে তেওঁলোকে নিজে গতিখিনি এডমিট কৰিছে তেওঁলোকে এপলজি লেটাৰো দিছে হয় যে আমি যোৱাটো হসা কিন্তু আমাক মাটিছিল কাৰণে গৈছো আৰু গৈ পেলাই কিন্তু আমি কোনো তাতে ইনভলভ হোৱা নাই কাজিয়াত ইনভলভ হোৱা নাই কাজিয়াত লিপ্ত হোৱা নাই কাজিয়াটো হৈছে 12ৰ ভিতৰত তেওঁলোক গৈ যেতিয়া পাইছে তেতিয়ালে মানে তেওঁলোক মানে পুলিশ ইতিমধ্যে আহি পাইছে আৰু তেওঁলোকৰ এটাই দোষ যে আমাক যদি এনেকুৱা ঘটনা হল যে মই ইনফৰ্ম কৰিলে তেতিয়া মই ডিসপুৰ পুলিশে হওক বা বঙালৰ পুলিশে খবৰ কৰি ইমিডিয়েটলি মই কি অ্যাকশন লবলৈ তেনেকুৱা অ্যাকশন আগতে আমি লৈছো যে আমাৰ হোষ্টেলৰ লৰা আৰু এই মানে ফুড ভেন্ডৰৰ মাজত কাজিয়া লাগিছে পুলিশে মোক খবৰ দিছে বঙালৰ পুলিশে মই লগে লগে পুলিশক হোষ্টেলত পঠাইছো হোষ্টেলৰ পৰা লৰা উঠাই আনি পেলাই ৰাতিৰ ভিতৰতে তেওঁলোকক এডমিট কৰাই যে এৰিত ৰাখি মানুহৰ লগত কি কৰিব লাগে আমি এৰিত পঠাইছো গতিকে সেইখিনি কাম আমি কৰিছো কিন্তু মোক যদি কোনবা জন ইনফৰ্ম কৰিলো তাহাতে যে এনেকুৱা ঘটনাটা ঘটিছে ঘটনাটা আমাক ইনফৰ্ম কৰা নাই প্ৰথমতে আৰু মানে ইনফৰ্ম কৰা নাই মানে কি যেতু ডাঙৰ ব্লক 4 নম্বৰৰ তাহাতৰ লৰাখনিও গম পোৱা নাই ইমান মানে ধুনিয়াকে উলাই গৈছে কাৰণ কি লৰা এটা পৰীক্ষা আছে গতিকে পৰীক্ষা হলেতো 12টা এটা লাগে সবে পঢ়ি থাকে গতিকে এইখিনি পঢ়ি আছিল গতিকে মই আমাৰ কৰ্তৃপক্ষৰ পৰা যিখিনি আমি ক'ব লগা গতিকে তেওঁলোকক এই 3 জনক সমাহৰ কাৰণে কলেজৰ পৰা এক্সপেল কৰা হয় গতিকে তেওঁলোকে পৰীক্ষা বা তেওঁলোকে ডিউটিত সমাহ তেওঁলোকৰ হেৰি মানে গতে কেৰিকুলামতে তেওঁলোকৰ সমাহ পিছুৱাই গ'ল আৰু এইখিনি যেতু তেওঁলোকে কাবাৰ পৰচনাত পৰি মাটিতে গৈছে গতে তেওঁলোকক মই ইমান গুৰু শাস্তি দিয়া নাই কিন্তু তেওঁলোকও দোষী তেওঁলোকে মোক ইনফৰ্ম কৰিব পাৰিলে হয় সুপাৰনক ইনফৰ্ম কৰিলে যে ডিউটিত আছিল গতিকে তেওঁলোকক আমি হেৰি কৰিছো আমি তেওঁলোকক এতিয়া শাস্তিমূলকভাৱে তেওঁলোকক হোষ্টেলৰ পৰা বহিষ্কৃত কৰিছো তেওঁলোকক হোষ্টেলৰ পৰা বহিষ্কৃত কৰিছো কলেজৰ পৰা কাৰণ কলেজৰ ৰুল মানে কি তেওঁলোক হোষ্টেলত আছিল পঢ়ি আছিল তো গতিকে ৰাতি তেওঁলোকে যদি কিবা মদ চট খাই যদি উৎপাত কৰিলে হয় তেতিয়া হলে মই ডেফিনেটলি তেওঁলোকক আমি সমানে হেৰি কৰিলো কিন্তু এটা কথা পুলিশৰ যদি ভিডিও ফুটেজত যিটো এজন সাংবাদিকে কমতে ওলাই পুলিশে নিজৰ কামত যিটো হ'ল মই তাত কোনো বাধা নিদিওঁ যেটো আইনগত যেটো ব্যৱস্থা লব পুলিশে হেই কাৰণ কি তাত মোৰ কোনো কলেজৰ ফাংচন এটেন্ড কৰিব যোৱা নাছিল এক নম্বৰ কথা দ্বিতীয় কথা মই কোনো ষ্টুডেন্টক কোৱা নাই যে তোমালোক তাতে গৈ তেওঁলোকক গৈ হেল্প কৰা গতিকে যেহেতু আমাৰ কৰ্তৃপক্ষ কোনো পধ্যে ইনভলভ নহয় গতিকে পুলিশে জেনেকে ইয়াতে তেওঁলোকৰ অনুসন্ধান আগবঢ়াই লৈ যায় তাত মই সম্পূৰ্ণ সহযোগ কৰিম আৰু মই কোনো ষ্টুডেন্টকে তাত যে এটো নকৰ বুলি আপোন নকৰ কৰক এটো তেওঁলোকে ব্যৱস্থা লওক 11:30 মানত তাৰমানে তেওঁলোক 7:30 ত গৈছিলে তেওঁলোকে ডিনাৰ সিনাৰ কৰি তেওঁলোকে কিবা টেক্স লৈ কিবা গোলমাল হল এই গোলমাল হল 11:30 মানত ফোন কৰি দিছে তেওঁলোক গৈ পাইছে আগলৈ কি ব্যৱস্থা গ্ৰহণ আগলৈ মই চাওক আগলৈ ব্যৱস্থা চাওক আগলৈ ব্যৱস্থাটো কাৰণ মোৰ হাতত পুলিশ ফৰ্চ থাকিলে বেলেগ কথা যে মই পুলিশ দিলো বা গেল দিলো এতিয়া ধৰক আৰু বয়জ হোষ্টেল আৰু এটা কথা আমাৰ তাতে বয়জ হোষ্টেলবিলাকত চিকিৎসক থাকে ষ্টুডেণ্টো থাকে এই চিকিৎসকজনৰ ষ্টুডেন্ট হলে আমি গেটটো মানে তলমাব পাৰোঁ যে আৰু আৰু আমাৰ ষ্টুডেন্টৰো এটা কথা থাকে যে তেওঁলোকৰ নাইট ক্লাছ থাকে ইভিনিং ক্লাছ থাকে ইভিনিং ক্লাছ কেতিয়াবা 8টা 9টালৈকে চলে গতিকে মই গেটো মাৰিব নোৱাৰোঁ ডক্টৰছৰ ডিউটি হ'ল কি যে কাৰোবাৰ কেজুৱেলিটি ডিউটি আছে কাৰোবাৰ অমুকৰ ডিউটি আছে তেওঁলোকে 9টা 10টালৈকে গেট খোলাই থাকিব লাগিব গতিকে ভৱিষ্যতৰ কাৰণে এটাই কথা যে কোনোবা যদি আৰু যদি এনেকুৱা শাস্তিমূলক ব্যৱস্থা কেৰিয়াৰৰ কথা আছে এজন লৰা সমাহৰ কাৰণে এক্সপেল হয় তাৰ মানে কেৰেক্টাৰত লাগিল তাৰ আমাৰ যেটো ব্ল্যাক ৰেজিষ্টাৰত তাৰ নাম হুমাল কলেজ এখনৰ এজন লৰা এক্সপেল হয় ব্ল্যাক ৰেজিষ্টাৰত নাম হোৱাটো কিমান এটা গঢ়িত কাম গতিকে গঢ়িত কামত সি অংশদায়িত্ব ললে নহয় জানো গতিকে মই জনাত এতিয়ালৈকে সমাহৰ এক্সপেল কৰা মই পজিয়েজক কৰিছো এটা মানক হেতু আগতে কেদিমান আগতে হেতু বেলেগ কথা কিন্তু এনেকুৱা ইনডিসিপ্লিনাৰি কামৰ কাৰণে কেদিমান আগতে হোস্টেলৰ পৰা এটা কৰিছো আনটিল ফাদাৰ অৰ্ডাৰ হেই চাৰিজন ষ্টুডেন্টক আনটিল ফাদাৰ তেলকে কিতাবৰ হোস্টেলত আইবই নোৱাৰে ইন্টাৰ্ন হক বা তাতো উলিয়াই দিছো গতিকে ঠিক তেনেকে এই তিনিজনক আমি কেতিয়াও হোস্টেলত থাকিব নিদিও আৰু লগতে তেলক কলেজৰ পৰা সমহৰ কাৰণে বহিষ্কৃত কৰা হৈছে নাম কিটা বা পৰিচিত তিনিজন ডক্টৰ সুব্ৰাংশু শইকীয়া তেওঁ ইন্টাৰ্ন হয় Sosang Kaisop, final year student hoy, aru Hishikesh Dipas, teo third year